হাতীৰ আক্ৰমণত এজনৰ মৃত্যু ভাৰত ভূটান সীমান্তত হাতী মানুহৰ সংঘাতে লগ এৰা নাই তামুলপুৰ জিলাত ভাৰত ভূটান সীমান্তত অৱস্থিত বগাচুলিত সংঘটিত হৈছে এক মৰ্মাহত ঘটনা জানিব পৰা মতে আজি ৰাতিপুৱা 5 বজাত টিমা বান্ধু নামৰ মানুহজনে শৌচ কৰিবলৈ ওলাই যায় বগাচুলি বনাঞ্চললৈ আৰু ঠিক সেই সময়ত হাতীৰ জাকটো ভূটান পাহাৰলৈ বুলি উভতি যাই থাকোঁতেই বনাঞ্চলৰ মাজত টিমা বান্ধুক মাৰি থৈ যায় আমি বহুত দিনৰ পৰা ৰাস্তাটো গম পামে যে কেনেবা মাহত 2-3 আহে কৰে কিন্তু এইটো যোৱা সময়ত এইটো মাহত মোটামুটি 30 গৈছে 1 মাহ গৈছে তো আজিলৈ অহা নাছিল আজি অকস্মাত আহিল ইহঁতে হাগবা কাৰণে আহিছিল এই হাগাৰ সময়তে ইহঁতৰ টান ধৰা খাইছিল মাৰি দিছে কিন্তু জানো এইটো ৰাস্তা হয় আসলে যে এইটো ৰাস্তা হয় এইটো আহিব বুলি গম পাওঁ নাছিলোঁ আমি 5 বজাত হাতীটো কেইটামান আছিল মই হিচাপ কৰা নাই হিচাপ কৰা নাই মোটামুটি 100 হ'ব আৰু তাৰমানে সৰু চানা লৈ আমি দূৰৰ পৰা চাইছোঁ কিন্তু আমি ওচৰত চাব নাই তাৰ টিমা মৰাটো টিমা বান্ধ এতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্ট মানুহটো চাই এতিয়া ফটোখন সব কিযন্ত কৰিছে এতিয়া পুলিচ ডিপাৰ্টমেণ্ট দিবা দিছিল এতিয়া পুলিচ ডিপাৰ্টমেণ্ট আহি ইহঁতে ইঞ্জিনিয়াৰক চাৰ্ভিচ কৰি থ'ব তাৰপিছত ইহঁতে কিবা কৰে ইয়াৰ পৰা তাহাঁতৰ পুলিচৰ লেখালেখি কৰাৰ পিছতে কিবা পষ্টমৰ্টেম ল'বা লাগিব না ক'ৰবাৰ ল'বা লাগিব সেইটো আমি ইমানখিনি গম নাপাম কিন্তু এতিয়া প্ৰেছে কৈছে পুলিচ ৰিপৰ্ট দিব লাগিব ঘটনাস্থলীত লগে লগে কুমাৰীকাটাৰ বন বিষয়া বীৰেণ বড়ো উপস্থিত হয় আৰু ঘটনাৰ বুজ লয় লগতে কুমাৰীকাটা আৰক্ষী আহি তদন্ত অব্যাহত ৰাখিছে আজি ৰাতিপুৱা প্ৰায় 5 বজাত এজাক হাতীয়ে গাঁও অঞ্চলৰ পৰা জংঘললৈ আহি আছিল আহি থকা অৱস্থাত ৰাতিপুৱা সময়ত মানুহবোৰে তাৰমানে শৌচ পেচাব কৰিবলৈ বাহিৰলৈ ওলাই অলপ তেখেতসকল তাৰমানে আহি থকা অৱস্থাত মানুহজনক লগ পায় আৰু মানুহজনক গছকি মাৰে হাতীয়ে বনৰে হাতীয়ে মানুহজনৰ নামটো কি আছিলে মানুহজনৰ নাম টিমা বান্ধ গাঁৱটো চেগুনবাৰী পৰে